Hello everyone, welcome to Dikchapot. In today's video, we will practice 200 multiple choice questions related to Indian Judiciary. To ajir video to upcoming High Court Junior Administrative Assistant or G2 exam, tar helpful hoake posted kora hoise. So let's start the questions. The Supreme Court of India came into existence. Supreme Court ketia exist korisile first 28 January 1950. Supreme Court replaced Federal Court of India. Okay. The power of judicial review in India is derived from judicial review. Korpora poa hoise. Which article? Article 13 and Article 32. 13 aru 32 number অনুচ্ছেদ. ঠিক আছে. Article 13 and 32 empower courts to strike down law violating fundamental rights. Okay. Who was the first Chief Justice of India? মুখ্য ন্যায়াধীশ কোন আছিল ভাৰতৰ প্ৰথম মুখ্য ন্যায়াধীশ এইচ.এ. কানিয়া. হৰিলাল জেকিচুন দাস কানিয়া. Served from 1950 to 51. The Supreme Court consists of Supreme Court বৰ্তমান কেইজন জাজ আছে 1 plus 33 মানে 1 whole CJA Chief Justice plus 33 judges. Okay. As per 2019 amendment 2019 চনৰ সংশোধনী মতে the sanctioned strength of 34 judges including the Chief Justice. Okay. Who appoints the Chief Justice of India? কোনে নিযুক্তি দিয়ে মুখ্য ন্যায়াধীশক ভাৰতৰ মুখ্য ন্যায়াধীশক কোনে নিযুক্তি দিয়ে প্ৰেসিডেন্ট. CJI is appointed by the president under Article 124(2). Under Article 124(2). Judges of the Supreme Court hold office until age. কোনটো বয়সলৈকে সুপ্ৰিম কোৰ্টৰ জাজ হৈ থাকিব পাৰে বয়সৰ উচ্চ সীমা কিমান তো 65 years 65 বছৰ. সুপ্ৰিম কোৰ্ট জাজ ৰিটায়াৰ এট 65 আৰু হাই কোৰ্ট জাজ ৰিটায়াৰ্ছ এট 62 years 62 বছৰত আৰু উচ্চতম ন্যায়ালয়ৰ 65 বছৰত. The High Court of a state is established under which article? কোনটো আৰ্টিকলৰ অধীনত এখন ষ্টেটত হাই কোৰ্ট স্থাপন কৰা হয়? Article 214. Article 214 mandates high courts for each state. প্ৰত্যেকখন ৰাজ্যৰ কাৰণে হাই কোৰ্টটো কোনে ৰিকমেণ্ড কৰে কোনটো আৰ্টিকলত ৰিকমেণ্ড কৰে আৰ্টিকল 215 214 আৰু 215 কি হাই কোৰ্টছ টু বি দ্য কোৰ্টছ অফ ৰেকৰ্ড. আৰ্টিকল 214 হাই কোৰ্ট টু বি কোৰ্ট অফ ৰেকৰ্ড আৰু সুপ্ৰিম কোৰ্টকো কোৰ্ট অফ ৰেকৰ্ড কয় কোৰ্ট অফ ৰেকৰ্ড বুলি কয়. আণ্ডাৰ হুইচ আৰ্টিকল আৰ্টিকল 129 মনত ৰাখিব. তো কোৰ্ট অফ ৰেকৰ্ড বুলি কিয় কোৱা হয় মানে হাই কোৰ্ট আৰু সুপ্ৰিম কোৰ্টত যিখিনি ৰেকৰ্ড ৰখা হয় সেইখিনিক এজ এভিডেন্স ইউজ কৰা হয় কেছত এজ এভিডেন্স ইউজ কৰা হয়. আৰু 216 আৰ্টিকল 216ত কি আছে কনষ্টিটিউশ্যন অফ হাই কোৰ্ট. হাই কোৰ্টত কোন কোন থাকে চিফ জাষ্টিছ থাকে চিফ জাষ্টিছ আৰু কিমানজন জাজ থাকিব আৰু হাই কোৰ্ট জাজক কোনে এপইণ্ট কৰে প্ৰেচিডেণ্টে এপইণ্ট কৰে হাই কোৰ্ট জাজক. আৰু প্ৰেচিডেণ্টে কাৰ লগত কনচাল্ট কৰে চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ লগত কনচাল্ট কৰে আৰু গভৰ্ণৰ সেইখন ষ্টেটৰ গভৰ্ণৰ লগত কনচাৰ্ণ ষ্টেটৰ গভৰ্ণৰ লগত ডিছকাছ কৰে আৰু সেই কনচাৰ্ণ হাই কোৰ্টৰ চিফ জাষ্টিছৰ লগত কনচাল্ট কৰি পেলাই এপইণ্ট কৰে. অ'কে. দ্য প্ৰেচিডেণ্ট কেন ৰিমুভ এ সুপ্ৰিম কোৰ্ট জাজ অন গ্ৰাউণ্ড অফ. প্ৰেচিডেণ্টে কিহৰ ভিত্তিত সুপ্ৰিম কোৰ্টৰ জাজ এজনক অপসাৰণ কৰিব পাৰে ন্যায়াধীশক অপসাৰণ কৰিব পাৰে প্ৰভেন মিছবিহেভিয়াৰ আৰু কেপাচিটি প্ৰুভ হ'ব লাগিব. ঠিক আছে. আৰ্টিকল 124(4) প্ৰভাইডছ দ্য ইম্পিচমেণ্ট অনলি ফৰ প্ৰুভেন মিছবিহেভিয়াৰ আৰু ইনকেপাচিটি. তেওঁ কেপাচিটি ফেইল টু ডেলিভাৰ হিজ ছাৰ্ভিচ এণ্ড হিজ মিছবিহেভিয়াৰ. অ'কে. হু এডমিনিষ্টাৰ্ছ দ্য অথ অফ দ্য অফিচ অফ দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া. চিফ জাষ্টিছ CJI কোনে শপত বাক্য পাঠ কৰায় মুখ্য ন্যায়াধীশক প্ৰেচিডেণ্টে. Okay, the president administers the oath as per Article 124(6). Which article deals with the original jurisdiction
of the Supreme Court, original jurisdiction. Okay, original Supreme Court or original jurisdiction deals in Article 131. Original jurisdiction in dispute between state, union and state, state and state. Original jurisdiction. Okay. Article 131. Okay. Article 132. Article 132 কি? Supreme Court of High Court appeal কৰিব পাৰে. High Court can appeal to Supreme Court. Okay. Public interest litigation PIL was first introduced by কোন আসলে? কোনে PIL first introduce কৰিছিলে? VR Krishna Iyer and Justice PN Bhagwati. Okay. They leveraged the locus standi. Locus standi কি হয়? আপুনি যদি কেছটোৰ লগত ইনভলভ হয় বা আপোনাৰ ৰাইটস যেতিয়া ভায়োলেট হয় তেতিয়া আপুনি কেছ কৰিব পাৰে, কিন্তু সেই যেটো প্ৰভিজন আছিল হেতু অটৰাই দিছিলে PIL। মানে আপুনি যিকোনো ধৰণৰ ৰাজহুৱা কামত যদি কিবা খেলিমেলি দেখে আপুনি ৰাজহুৱা স্বাৰ্থত আপুনি কেছ ফাইল কৰিব পাৰে। Which article guarantees the right to constitutional remedies? কোনটো আৰ্টিকলত right to constitutional remedies মানে সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ কোনটোত আছে? আৰ্টিকল 32। আৰু কি বুলি কয়? হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন কোনে কৈছিলে? আম্বেদকাৰে কৈছিলে। Which writ is issued to release a person unlawfully detained? তাৰ কাৰণে কোনটো ৰিট ইস্যু কৰে? হেভিয়াছ কৰ্পাছ। হেভিয়াছ কৰ্পাছ লিটাৰেলি মিন্স টু প্ৰডিউচ দ্য বডি। মেণ্ডামাছ মানে কি? মেণ্ডামাছ মানে উই কমান। যেতিয়া কোৰ্টে কোনো পাব্লিক অথৰিটিক কোনো কিবা এটা ডিউটি পাৰফৰ্ম কৰিবলৈ অৰ্ডাৰ দিয়ে, যেতিয়া মানে পাব্লিক অথৰিটিয়ে এজন অফিচাৰে নিজৰ ডিউটি ভালকৈ নকৰে তেতিয়া মেণ্ডামাছ ইউজ কৰে কোৰ্টে, দ্য উই কমান। অ'কে, নেক্সট আহিলে দ্য পাৱাৰ অফ জুডিচিয়েল ৰিভিউ ইন ইণ্ডিয়া ৰিজেম্বলছ ডেট অফ। কাৰ সৈতে মিলে জুডিচিয়েল ৰিভিউ যিটো প্ৰচেছ সেইটো কিহৰ সৈতে মিলে? USA। Adopted from US system where courts can declare law unconstitutional. Which article provides for the independence of the judiciary? Which article provides for the independence of judiciary? Independent judiciary কোনটো আৰ্টিকলত আছে? আৰ্টিকল 50। আৰ্টিকল 50 ডাইৰেক্টিভ প্ৰিন্সিপলত আছে যে সেপাৰেশন অফ জুডিচিয়াৰী ফ্ৰম এক্সিকিউটিভ। Okay. Which court is known as the guardian of the constitution? Which court? কোনখন আদালত? সুপ্ৰিম কোৰ্ট। সুপ্ৰিম কোৰ্ট উচ্চতম ন্যায়ালয়ক গাৰ্জিয়ান অফ দ্য কনষ্টিটিউশ্যন বুলি কোৱা হয়। সুপ্ৰিম কোৰ্ট এনচিয়ৰ্ছ কনষ্টিটিউশ্যনেল সুপ্ৰিমেচি থ্ৰু জুডিচিয়েল ৰিভিউ। হুইচ কেছ এষ্টাব্লিছ দ্য বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইন? কোনে কৈছিলে? কেশৱানন্দ ভাৰতী কেছত বেচিক ষ্ট্ৰাকচাৰ ডক্ট্ৰাইনৰ কথা কোৱা হৈছিলে। পাৰ্লিয়ামেণ্ট কেনট অল্টাৰ দ্য বেচিক ষ্ট্ৰাকচাৰ অফ দ্য কনষ্টিটিউশ্যন। পাৰ্লিয়ামেণ্টৰ এমেণ্ডমেণ্ট পাৱাৰটো কেতিয়া কোনটো আৰ্টিকলত কৰে? এমেণ্ডিং পাৱাৰ আৰ্টিকল 368। Which article gives the Supreme Court power to grant special leave to appeal? Article 136. Article 136 special leave petition jurisdiction. Okay. Which article gives the Supreme Court power to grant special leave to appeal? কোনটো অনুচ্ছেদে উচ্চতম ন্যায়ালয়ক আপিল কৰিবলৈ বিশেষ অনুমতি প্ৰদানৰ ক্ষমতা প্ৰদান কৰে? আৰ্টিকল 136। Who can extend the jurisdiction of a high court to a union territory? হাই কোৰ্টৰ যিটো জুৰিডিকশ্যন সেই ক্ষমতাটো কোনে এক্সটেণ্ড কৰিব পাৰে? পাৰ্লিয়ামেণ্ট। আৰ্টিকল 230 পাৰ্লিয়ামেণ্ট বাই ল মে এক্সটেণ্ড দ্য হাই কোৰ্ট জুৰিডিকশ্যন। দ্য ফাৰ্ষ্ট ওমেন জাজ অফ দ্য সুপ্ৰিম কোৰ্ট ৱাজ। উচ্চতম ন্যায়ালয়ৰ প্ৰথম মহিলা ন্যায়াধীশ কোন আছিলে? জাষ্টিছ ফাতিমা বিবি। জাষ্টিছ ফাতিমা বিবি এপইণ্টেড ইন 1989। দ্য কলিজিয়ান চিষ্টেম ফৰ এপইণ্টমেণ্ট অফ জাজ ইজ বেছড অন সুপ্ৰিম কোৰ্ট জাজমেণ্ট। কলিজিয়াম চিষ্টেম যিটো আছিলে যাৰ থ্ৰুদি ন্যায়াধীশক নিযুক্তি দিয়া হয়, তো সেই চিষ্টেমটো আছিলে সুপ্ৰিম কোৰ্ট জাজমেণ্ট ইভল্ভ ফ্ৰম 3 জাজেছ কেছ 1982 to 1998। Okay. Which article deals with the writ jurisdiction of High Court? কোনটো আৰ্টিকলে writ jurisdictionক ডিল কৰে? আৰ্টিকল 226। Article 226 wider scope than Article
32 তো ৰিড বুলি ক'লে মই কৈছোৱে মেন্ডামাছ প্ৰহিবিশ্যন চাৰ্টিয়াৰি ওকে কোৱাৰান্টো এটা হল which case upheld the primacy of fundamental rights over directive principle which case upheld the primacy of fundamental rights over directive principles কোনটো গোচৰে নিৰ্দেশনামূলক নীতিৰ ওপৰত মৌলিক অধিকাৰৰ প্ৰাধান্য ৰক্ষা কৰিছিল চম্পাকাম দুৰাইৰাজন কেছ which case upheld the primacy of fundamental rights over directive principles তো কোনটো গোচৰত ফান্ডামেন্টাল ৰাইটস তো ডাইৰেক্টিভ প্ৰিন্সিপলৰ ওপৰ বুলি কোৱা হৈছিল চম্পাকাম দুৰাইৰাজন কেছ State of Madras versus Sampakam Duraijan case 1951 Supreme Court held that fundamental rights prevail over directive principles মানে যদি কনফ্লিক্ট হয় তেতিয়া ফান্ডামেন্টাল রাইটস টু বেছি গুৰুত্ব পাব তো লখিনি ফান্ডামেন্টাল রাইটসৰ মতে চলিব ডাইৰেক্টিভ প্ৰিন্সিপল মতে নহয় জুডিশিয়াল এক্টিভিজম কি হয় what is judicial activism the expanding interpretation of constitution to ensure justice ওকে মানে যেতিয়া ন্যায়পালিকায় কমপ্লিট জাস্টিস দিবৰ কাৰণে ট্ৰাই কৰে এনচিওৰ জাস্টিস তো সেইটো হল জুডিশিয়াল এক্টিভিজম ইট এনচিওৰ সোশ্যাল জাস্টিস এন্ড পাব্লিক একাউন্টেবিলিটি লোক আদালত ডেৰাইভ লিগেল ষ্টেটাছ ফ্ৰম লোক আদালতৰ আইনী যিটো মৰ্যাদা এইটো ক'ৰ পৰা পায় লিগেল সাৰ্ভিসেছ অথৰিটিজ এক্ট 1987 awards of look adalat are binding and final okay the salary of supreme court judges is charged on supreme court or uচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশৰ দৰমহা ক'ৰ পৰা লোৱা হয় consolidated fund of india ensures financial independence consolidated funds ৰ পৰা লোৱা হয় which is the highest judicial forum of india supreme court obviously আটাইতকৈ ওপৰৰ কোৰ্টখন কি supreme court Who was the first woman chief justice of a high court in India? কোন আসলে প্ৰথম মহিলা জাজ কোন আসলে chief justice of a high court? Leila Seth. Justice Leila Seth was Himachal Pradesh High Court in 1991. The highest court of appeal in India. কোনখন কোৰ্টৰ সৰ্বোচ্চ আপিল আদালত কোনখন হয় যিকোনো কেছ গৈ পেলাই শেষত কোৰ্ট শেষ হয় Supreme Court of India. Which High Court has jurisdiction over Andaman and Nicobar Island? Nicobar Island, Andaman and Nicobar High Court, kunkhon High Court or jurisdiction ase? To have Kolkata High Court. Okay, under the Union Territory jurisdiction of Kolkata High Court. Which article provides for the transfer of judges from one High Court to another? Kuntu article dia ase? Judges, judgeor nyadhikhor transfer karone kuntu article dia ase High Court article 222. Which commission recommend the setting up of গ্ৰাম ন্যায়ালয় গ্ৰাম ন্যায়ালয় স্থাপনৰ বাবে কোনটো আয়োগে ৰিকমেন্ডেশন দিছিলে এডভাইস কৰিছিলে তো এইটো হৈছে ল কমিশন অফ ইন্ডিয়া ওকে ইমপ্লিমেন্টেড বাই গ্ৰাম ন্যায়ালয় এক্ট 2008 ল কমিশন 114 নম্বৰ ৰিপৰ্টত ল কমিশনে গ্ৰাম ন্যায়ালয় স্থাপনৰ উপদেশ দিছিল পৰামৰ্শ দিছিল জুডিশিয়াল ৰেষ্ট্ৰেইনট মানে কোৰ্ট এভয়েড পলিসি মেটাৰ্স judicial restraint মানে limited role of judges in striking down the laws মানে যিখিনি টোটালি লৰ লগত ইনকনসিস্টেন্ট হয় আনকনস্টিটিউশনাল হয় সেইখিনি ল হে নাল এন্ড ভয়েড বুলি ঘোষণা কৰে সেইখিনি হে ইন্টারপ্রেট কৰে ঠিক আছে Which High Court has jurisdiction over Goa, Daman and Diu? Bombay High Court. Okay, Goa, Daman, Diu ওপৰত কোনখন উচ্চ ন্যায়ালয়ৰ অধিকাৰ আছে Bombay High Court. Which body recommends names for appointment of Supreme Court judges? তো Supreme Court judges or appointmentor ক্ষেত্ৰত কোনে পৰামৰ্শ দিয়ে collegium system The 99th Constitutional Amendment Act related to the 99th Constitutional Amendment Act relates to কিহৰ লগত জড়িত National Judicial Appointment Commission it was struck down by Supreme Court in 2015 as violating the judicial independence হয় না struck down কৰিলে NJSC কি কাৰণে কৰিছিলে NJSC কাৰণ তাতে law minister plus 2 eminent person আৰু দুজনে veto power to 2 member only আৰু chief justice or কোনো definition
নাই কোৱালিফিকেশ্যনৰ ঠিক আছে হু এপইণ্টছ জাজেছ অফ দ্য হাই কোৰ্ট কোনে এপইণ্টমেণ্ট দিয়ে হু এপইণ্টছ দ্য জাজেছ অফ হাই কোৰ্ট কোনে নিযুক্তি দিয়ে প্ৰেচিডেণ্টে হাই কোৰ্ট জাজক উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক প্ৰেচিডেণ্টে হোৱাট ইজ দ্য মিনিমাম এজ ফৰ এপইণ্টমেণ্ট অফ এছ সুপ্ৰিম কোৰ্ট জাজ উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ হিচাপে নিযুক্তিৰ বাবে ন্যূনতম বয়স কিমান কোনো ফিক্স টাইম কোনো ফিক্স বয়স নাই মাষ্ট হেভ 10 years high court experience or to be a distinguished jurist okay কিন্তু minimum is নাই which article provides for the establishment of a supreme court কোনটো আৰ্টিকলত কোৱা হৈছে সুপ্ৰিম কোৰ্ট স্থাপনৰ কথা article 124 the first Indian woman to become chief justice কোনবা chief justice প্ৰথম কোন মহিলা হৈছে chief justice মহিলা ন্যায়াধীশ কোন তো এতিয়ালৈকে হোৱা নাই কোনো হোৱা নাই The Supreme Court is a court of records under which article? মই আগতে কৈছো The Supreme Court is a court of record under which article? Article 129. Which article empowers Supreme Court to review its own judgment? নিজে কিবা এটা ভুল যদি ৰায় প্ৰদান কৰে পিছৰ পুনৰীক্ষণৰ সুবিধা আছে কোনটো আৰ্টিকলৰ মতে আৰ্টিকল 137 Advisory jurisdiction of Supreme Court is under article 143 Article 140 under President may seek Supreme Court advice যিকোনো ধৰণৰ কেছত প্ৰেসিডেন্টে সুপ্ৰিম কোৰ্টৰ ৰায় ল'ব পাৰে ওকে What does curative petition curative petition মানে কি petition to cure error in judgment যদি কিবা ভুল হয় তেতিয়া শুধৰণিৰ কাৰণে নেক্সট আকৌ শুনানি গ্ৰহণ কৰাটো তো ফাৰ্স্ট কেছ আছিলে ইন্ট্ৰোডিউস ইন ৰূপা অশোক হোৰা কেছ 2002 okay Rupa Osugura case 2002 the first look adlok was held in first look adlok ketia hoisile Gujarat hoisile 1982 1982 sonot prothomto lok adolot onustito hoisile the National Judicial Academy is located National Judicial Academy kot ase Rashtriya Nyayik Academy kot ase Bhopal Judicial independence is ensured by security of tenure fixed salary search on consolidated fund of India or removal only by impeachment gotike all of the above the High Court of Delhi was established ketia established isle High Court Delhi High Court 1966 which article deals with contempt of court mane jogoria kora court adalotor অবমাননা okay Article 129 Supreme Courtৰ ক্ষেত্ৰত উচ্চতম ন্যায়ালয়ৰ ক্ষেত্ৰত Article 129 আৰু উচ্চ ন্যায়ালয়ৰ ক্ষেত্ৰত High Courtৰ ক্ষেত্ৰত Article 215 okay Contempt of Court Act 1971 Which article deals with contempt of court কোনটো অনুচ্ছেদত আদালত অবমাননাৰ কথা কোৱা হৈছে Article 129 in Supreme Court and Article 215 in High Court High Courtৰ ক্ষেত্ৰত 215 Supreme Courtৰ ক্ষেত্ৰত 129 আৰু এটো কি হয় Contempt of Court Act 1971 Which article of the Constitution empowers the Supreme Court to do complete justice কোনটো আৰ্টিকলত complete justice সংবিধানৰ কোনটো অনুচ্ছেদে উচ্চতম ন্যায়ালয়ক সম্পূৰ্ণ ন্যায় কৰাৰ ক্ষমতা প্ৰদান কৰিছিল Article 142 complete justice Article 142 allows Supreme Court to pass any decree to ensure complete justice between parties The Supreme Court seat can be changed by উচ্চতম ন্যায়ালয়ে আসন সলনি কৰিব পাৰে by parliament by law the Supreme Court seat can be changed by parliament by law okay parliament can change the seat of Supreme Court from Delhi by law the Supreme Court of India was established by which act Constitution of India 1950 the Federal Court of India was set up under Federal Court কোনখন আইনৰ অধীনত স্থাপন কৰা হৈছিল Government of India Act 1935 The seat of Federal Court was Delhi কোট আসলে Federal Court to কোট আসলে তো Delhi Federal Court 1937-1950 function from Delhi The first Chief Justice of Federal Court কোন আসলে Federal Courtৰ first মুখ্য ন্যায়াধীশ কোন আসলে Maurice Guyer Okay Which case is called the judicial revolution in India কোনটো গোচৰক ভাৰতত ন্যায় বিপ্লৱ বুলি কোৱা হয় কেশৱানন্দ ভাৰতী কেছ য'ত বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰাইন
দিয়া হৈছিল আৰু এটা কথা মেনেকা গান্ধী কেছ 1978 ত expanded the article 21 right to life include dignity and liberty অকল জিয়াই থাকিলে নহব জিয়াই থাকিবলৈ dignity আৰু liberty লাগিব which article gives parliament the power to increase the number of judges in supreme court কোনটো আৰ্টিকুলত কোনটো অনুচ্ছেদে সংসদক সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশৰ সংখ্যা বৃদ্ধি কৰাৰ ক্ষমতা প্ৰদান কৰিছে Article 124(2) The Supreme Court is the highest interpreter of fundamental rights, directive principles, constitution, all of the above. তো যিকোনো ধৰণৰ ফান্ডামেন্টাল ৰাইটস বা ডাইৰেক্টিভ প্ৰিন্সিপল কনস্টিটিউশনৰ যদি কিবা জুট লাগে তেন্তে তাৰ ফাইনেল ইন্টাৰপ্ৰিটেশন বিশ্লেষক হয় সুপ্ৰিম কোৰ্ট How was the Chief Justice during the Kesavananda Bharati case? Kesavananda Bharati কেছৰ সময়ত Chief Justice কোন আছিল SM Sikri Which article deals with the appellate jurisdiction of Supreme Court in civil cases? কোনটো অনুচ্ছেদে দেৱানী গোচৰত উচ্চতম ন্যায়ালয়ৰ আপিল অধিকাৰৰ বিষয়ে আলোচনা কৰে Article 133 The governor consults the High Court in the appointment of district judge তো ৰাজ্যপালে নিযুক্তিৰ ক্ষেত্ৰত উচ্চ ন্যায়ালয়ৰ পৰামৰ্শ লয় কাৰ এপইন্টমেন্টৰ ক্ষেত্ৰত ডিস্ট্ৰিক্ট জাজৰ Article 233 Appointment of district judges in consultation with High Court The power to punish for contempt of court lies with আদালতক অবমাননাৰ বাবে শাস্তি দিয়াৰ ক্ষমতা নিহিত হৈ আছে কাৰ হাতত অকল সুপ্ৰিম কোৰ্ট আৰু হাই কোৰ্টৰ হাতত বেলেগ নিম্ন খাপৰ আদালতে নোৱাৰে দিব Which writ is issued to perform a public duty ৰাজহুৱা কৰ্তব্য পালন কৰিবলৈ কোনটো ৰিট জাৰি কৰা হয় মই কৈছো মেন্ডামাস Which writ checks illegal occupation of a public office কোনখন ৰিটে ৰাজহুৱা কাৰ্যালয়ত অবৈধ দখল কৰাটো পৰীক্ষা কৰে কো ৱাৰান্টো Which writ stops a lower court from proceeding with a case কোনখন ৰিটে নিম্ন আদালতে গোচৰ চলাবলৈ বাধা দিছে prohibition যদি jurisdictionৰ বাহিৰত কোনো নিম্ন আদালতে গোচৰ চলায় তেতিয়া হেতু ষ্টপ কৰিবলৈ হাই কোৰ্টে এইটো ৰিট প্ৰদান কৰে prohibition which writ is issued to quash an illegal order of a lower court নিম্ন আদালতৰ অবৈধ আদেশ বাতিল কৰিবলৈ কোনখন ৰিট জাৰি কৰা হয় certiorari Which writ is issued to question illegal order of a lower court? Certiorari. দুবাৰ দিলো Doctrine of basic structure was reaffirmed in কোনটো কেছত Basic structure doctrine to Indira Gandhi কেছতো Minerva Mills কেছতো Waman Rao কেছতো তো গতিকে all of the above মৌলিক গঠনৰ মতবাদক পুনৰ দৃঢ় কৰা হৈছিল ওকে গোটেই তিনিটা কেছ The impeachment motion against a judge requires a majority of ন্যায়াধীশৰ বিৰুদ্ধে অভিযোগনামা দাখলৰ প্ৰস্তাৱত সংখ্যাগৰিষ্ঠতাৰ প্ৰয়োজন কি সংখ্যাগৰিষ্ঠতা লাগিব ইম্পিচমেন্ট কোনোবা এজন জাজৰ এগেইনষ্টত ইম্পিচমেন্টৰ কাৰণে 2/3 members present and voting and majority of the total stand parliament ঠিক আছে how many members signatures are required to start impeachment তো লোকসভাত 100 আৰু ৰাজ্যসভাত 50 জন মেম্বাৰৰ সাইন লাগিব ঠিক আছে অভিযোগনামা আৰম্ভ কৰিবলৈ কিমান জনৰ স্বাক্ষৰৰ প্ৰয়োজন who investigates the charges against a judge during impeachment কোনে এনকুৱাৰী কৰে জাজজন দোষী হয় না নহয় তো এখন এনকুৱাৰী কমিটি বহোৱা হয় যত দুজন জাজ আৰু এজন জুৰি থাকে The first judge to be impeached in India ভাৰতত অভিযোগনামা দাখিল কৰা প্ৰথমজন ন্যায়াধীশ কোন আছিল Justice সৌমিত্ৰ সেন Justice সৌমিত্ৰ সেন কলকাতা হাই কোৰ্ট ৰিজাইন বিফৰ ইম্পিচমেন্ট তেওঁ ইম্পিচ কৰাৰ আগতে ৰিজাইন কৰিলে নিজে The first attempt to impeach a judge was against Justice Ramasamy the first case eto Justice Ramasamy was the first justice against which impeachment was attempt Which body frames the service condition of judges service condition মানে কোনটো সংস্থাই বিচাৰকৰ সেৱাৰ চৰ্তসমূহ গঠন কৰে পাৰ্লিয়ামেন্টে সাৰ্ভিস ৰুলস খিনি জাজৰ ক্ষেত্ৰত পাৰ্লিয়ামেন্টে ডিসাইড কৰে পাৰ্লিয়ামেন্ট decides as per article 125 Supreme Court and 221 High Court
Which article ensures equality before law? Article 14. Article 19 কি আছিল? Right to freedom. Article 21 কি আছিল? Right to life. Judicial independence is part of. ন্যায়িক স্বাধীনতাৰ অংশ কি হয়? Basic structure. মানে judicial independence is a part of basic structure. The Constitution of India borrowed judicial independence from. ভাৰতীয় সংবিধানে ন্যায়িক স্বাধীনতা কাৰ পৰা ধাৰ কৰিছে? USA পৰা, আমেৰিকাৰ পৰা। Which article gives high courts the power of superintendence over subordinate court? Article 2 to 7. Article 227 ensures administrative and judicial supervision by the high courts over all subordinate courts. Okay? তলৰ কোৰ্টখিনিৰ ওপৰত চকু ৰখাৰ দায়িত্বটো হাই কোৰ্টৰ। The first law commission of India was established in. First law commission কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল? কোন চনত? 1955, 1955 চনত। Who was the first chairman of law commission of India? ভাৰতৰ law commissioner first chairman কোন আছিলে? এটো আগতে এক্সামত আহিছে, MC Setalwar. The Supreme Court judgment is binding on. Supreme Courtৰ judgment, Supreme Court যেতিয়া এটা ৰায় প্ৰদান কৰে, কাৰ ওপৰত খাটে? এটো all courts within India, সকলো ৰায়ৰ ওপৰত Supreme Courtৰ ৰায় খাটে। Article 141 law declared by Supreme Court is binding on all courts, সকলো কোৰ্টৰ ওপৰত খাটিব। Judicial overreach মানে কি? যেতিয়া executive or legislative domainত যেতিয়া সোমাব। আমি জানো ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ সিস্টেমটো কেনেকৈ ভাগ কৰা আছে? জুডিচিয়াৰী আছে, এক্সিকিউটিভ আছে আৰু লেজিসলেটিভ, হয়নে? গতিকে জুডিচিয়াৰী যেতিয়া এই দুটা ডমেইনত সোমাব সেইটোক কয় জুডিচিয়েল অভাৰৰিচ। PIL can be filed by, কোনে PIL ফাইল কৰিব পাৰে? এনি পাব্লিক স্পিৰিটেড পাৰ্চন, ৰাজহুৱা স্বাৰ্থজনিত যেটো PIL, ঠিক আছে, ৰাজহুৱা স্বাৰ্থত কেছ ফাইল কৰিব পাৰে যিকোনো মানুহে। Which case first recognized PIL? কোনটো কেছত ফাৰ্ষ্ট PILক ৰিকগনাইজ কৰা হৈছে? কোনটো গোচৰে প্ৰথমে PILক স্বীকৃতি দিছে? হুছেইনাৰা খাতুন ভাৰ্চেছ ষ্টেট অফ বিহাৰ, এইটো কেছত। ওকে, হুছেইনাৰা খাতুন ভাৰ্চেছ ষ্টেট অফ বিহাৰ ইজ দ্য ফাৰ্ষ্ট কেছ ৰিলেটেড টু PIL. PIL ইজ এছ'চিয়েটেড উইথ কোন কোন জড়িত হৈ আছে? PN ভাগৱতী আছে, VR কৃষ্ণা আয়াৰ আছে, গতিকে বট A and B. Who was the first woman chief justice of India? ভাৰতৰ প্ৰথম মহিলা মুখ্য ন্যায়াধীশ কোন আছিল? কোনো হোৱা নাই এতিয়ালৈকে। ওকে, নান। Who can transfer judges of Supreme Court from one bench to another? উচ্চতম ন্যায়ালয়ৰ জাজক এখন বেঞ্চৰ পৰা, এটা বিচাৰপীঠৰ পৰা আনটোলৈ কোনে পাৰে? চিফ জাষ্টিছ অফ ইণ্ডিয়া ট্ৰেন্সফাৰ কৰিব পাৰে। এখন বেঞ্চ বহি আছে আৰু এখন বেঞ্চ বহিলে বেলেগ এটা কেছত, তো ইয়াৰ জাজক ইটোলৈ নিব পৰা দায়িত্ব ক্ষমতা কাৰ আছে? চিফ জাষ্টিছ আছে, চিফ জাষ্টিছ অফ ইণ্ডিয়াৰ। দ্য ফাৰ্ষ্ট কেছ টু ইণ্টাৰপ্ৰিট আৰ্টিকল 21, আৰ্টিকল 21 ইণ্টাৰপ্ৰিট কৰা। 21 নং অনুচ্ছেদৰ ব্যাখ্যা কৰা প্ৰথমটো গোচৰ কি আছিলে? AK গোপালন কেছ 1950। দ্য ফাৰ্ষ্ট কেছ ৱেৰ জুডিচিয়েল ৰিভিউ ৱাজ ইউজড ইন ইণ্ডিয়া, ভাৰতত ন্যায়িক পৰ্যালোচনা ব্যৱহাৰ কৰা প্ৰথমটো গোচৰ কি আছিলে? চম্পকাম দুৰাইৰজন কেছ 1951, জুডিচিয়েল ৰিভিউ য'ত ইউজ হৈছিলে। দ্য হাইকোৰ্ট অফ এ ষ্টেট ইজ ডাইৰেক্টলি আণ্ডাৰ, কাৰ আণ্ডাৰত আহে? নান। ওকে, হাইকোৰ্টটো সুপ্ৰিম কোৰ্টৰ আণ্ডাৰত নাহে, গভৰ্ণৰৰ আণ্ডাৰতো নহয়, প্ৰেচিডেণ্টৰ আণ্ডাৰত, ডাইৰেক্টলি কাৰো আণ্ডাৰত নাহে। ইয়াত লিখিছোঁ, মনত দিছোঁ, এ ষ্টেট হাইকোৰ্ট ইজ নট আণ্ডাৰ দ্য ডাইৰেক্ট ৰুল, ডাইৰেক্ট কাৰো তলত নাহে of a single executive authority. Instead, it is an independent constitutional body that functions as part of India's single integrated judicial system. Okay, and operates under the overall superintendence of and control of the Supreme Court of India. Ultimately, Supreme Court under থাকে কিন্তু directly কাৰো আণ্ডাৰত নাহে, independent হয়। The Indian Judiciary follows the principle of separation of power. Fast track courts were recommended by 11 Finance Commission 2000. Okay. The Family Court Act was enacted in 1986. Okay. Poriyal Adalat Ain. The National Legal Services Authority (NALSA) was constituted in
1997 under the Legal Services Authorities Act 1987. The Chief Justice of India draws salary equal to Vice President, Governor, Member of Parliament, none. Okay, কাৰো সৈতে সমান নহয়, fixed separately by the Supreme Court judges, Salaries and Condition Act. Okay, এটো কাৰো সৈতে নিমিলে আৰু ক'ৰ পৰা হয় consolidated fund. The term court of record means court of record মানে কি court whose records are recognized as evidence. Okay, মই কৈছো আগতে evidence হিচাপে যিখিনি ৰেকৰ্ডক ব্যৱহাৰ কৰিব পাৰি. Which article gives power to parliament to extend high court jurisdiction to union territories? কোনটো আৰ্টিকলে কোনটো অনুচ্ছেদে সংসদক উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰ কেন্দ্ৰীয় শাসিত অঞ্চললৈ সম্প্ৰসাৰণ কৰাৰ ক্ষমতা প্ৰদান কৰে? আৰ্টিকল 230. Which case declared NJAC unconstitutional? National Judicial Appointment Commission কোনটো কেছত অসাংবিধানিক বুলি ঘোষণা কৰা হ'ল? সেইটো আছিল Supreme Court Advocates on Record Association versus Union of India case 2015. Who among the following was the first Dalit Chief Justice of India? First Dalit Chief Justice কোন আছিল? প্ৰথম KG Balakrishnan. Who appoints the judges of the Supreme Court? কোনে নিযুক্তি দিয়ে? উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশসকলক কোনে নিযুক্তি দিয়ে? Obviously প্ৰেসিডেন্টে. Article 124, President appoints the judges after consultation with Chief Justice and senior judges. Okay. Minimum age for appointment as Supreme Court judge. ন্যূনতম বয়স কিমান হ'ব লাগে? No specific age. কোনো নিৰ্দিষ্ট সময়সীমা নাই, কিন্তু ৰিটায়াৰমেণ্ট এজ আছে মেক্সিমাম সুপ্ৰিম কোৰ্টৰ ক্ষেত্ৰত 65 বছৰ আৰু হাই কোৰ্টৰ ক্ষেত্ৰত 62 বছৰ. Retirement age of Supreme Court judge is 65. Retirement age of High Court is 62. Number of judges in Supreme Court as of 2025 কিমান আছে বৰ্তমান 2025 ত 33 জন জাজ আৰু চিফ জাস্টিস টোটাল 34. The first woman judge of the Supreme Court উচ্চতম ন্যায়ালয়ৰ প্ৰথম গৰাকী মহিলা ন্যায়াধীশ কোন আছিল? ফাতিমা বিবি 1989 ত. The first woman chief justice of a high court কোন হয়? হাই কোৰ্টৰ চিফ জাস্টিস লেইলা সেঠ. লেইলা সেঠ became the chief justice of Himachal Pradesh High Court in 1991. Which case declared right to privacy as fundamental rights? কোনটো কেছত right to গোপনীয়তাৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে ঘোষণা কৰা হৈছিল? হেৰে কেএস পট্টাস্বামী ভাৰ্চেছ Union of India 2017. Okay. The National Judicial Grid NJDC DG was launched to কি কাৰণে কৰা হৈছিল? National Judicial Grid data grid কিয় লঞ্চ কৰা হৈছিল? To digitalize pending cases, track cases statistics আৰু monitor judicial performance. মানে কিমান কেছ পেন্ডিং আছে আৰু কিমান ইমপ্ৰুভ হৈছে আৰু জুডিচিয়াৰী পাৰফৰমেন্স কেনেকুৱা সেই গোটেইখিনি কাৰণে ন্যাশনাল জুডিচিয়াল ডাটা গ্ৰিড ডেভেলপ কৰা হৈছিল. The basic structure doctrine was laid down. কোনটো কেছত? Basic structure doctrine obviously কেশৱানন্দ ভাৰতী কেছত 1973 স্থাপন কৰা হৈছিল মৌলিক গাঁথনি basic structure doctrine. Judicial review কি এনশিওর করে? Judicial review ন্যায়িক পৰ্যালোচনাই কি নিশ্চিত কৰে? Separation of power, supremacy of constitution, rule of law. গতিকে all of the above. Public interest litigation was first introduced. ৰাজহুৱা স্বাৰ্থৰ মামলা প্ৰথমে কেতিয়া প্ৰৱৰ্তন হৈছিল? কোনে প্ৰৱৰ্তন কৰিছিল? তো জাস্টিস পি এন ভাগৱতী এণ্ড ভি আৰ কৃষ্ণ আয়াৰ. গতিকে বট. ফাৰ্ষ্ট কেছ অফ PID ইন ইণ্ডিয়া কোনটো কেছ আছিলে? হুছেইন হাৰা খাতুন ভাৰ্চেছ ষ্টেট অফ বিহাৰ. কিছুমান কুৱেশ্যন ৰিপিট হৈছে. The power of judicial review is derived from which article? কোনটো আৰ্টিকল পৰা পোৱা হৈছে? জুডিচিয়েল ৰিভিউ আৰ্টিকল 39 আৰ্টিকল 32. Who appoints the chief justice of a high court? কোনে এপইণ্টমেণ্ট দিয়ে? হাই কোৰ্টৰ চিফ জাষ্টিছক কোনে দিয়ে? প্ৰেচিডেণ্টে. The High Court of Assam was established. কোন চনত? অসমৰ উচ্চ ন্যায়ালয় কোনটো চনত প্ৰতিষ্ঠা হৈছিলে? 1948. Established on 5th April 1948 under the Law of India Act 1935. First Chief Justice of Assam কোন আছিলে? RF Lodge. অসমৰ উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ আছিলে RF Lodge.
The present High Court for Assam, Nagaland, Mizoram and Arunachal Pradesh is located. অসম, নাগালেণ্ড, মিজোৰাম আৰু অৰুণাচল প্ৰদেশৰ বৰ্তমান উচ্চ ন্যায়ালয়ৰ স্থান ক'ত? গুৱাহাটী হাইকোৰ্ট। অ'কে। ফাৰ্ষ্ট আছামিজ চিফ জাষ্টিছ অফ গুৱাহাটী হাইকোৰ্ট কোন আছিলে? গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মুখ্য ন্যায়াধীশ কোন আছিলে? হলিৰাম ডেকা। দ্য গুৱাহাটী হাইকোৰ্ট ৱাজ আৰ্লিয়াৰ ন'ন এজ, পূৰ্বতে গুৱাহাটী হাইকোৰ্টৰ উচ্চ ন্যায়ালয়ৰ নাম কি আছিলে? আছাম হাইকোৰ্ট। ফাৰ্ষ্ট ওমেন জাজ অফ গুৱাহাটী হাইকোৰ্ট কোন আছিলে? গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী মহিলা ন্যায়াধীশ কোন আছিলে? মীৰা শৰ্মা। অ'কে। হুইচ আৰ্টিকল প্ৰভাইডছ হাই কোৰ্টছ পাৱাৰ টু ইছ্যু ৰিটছ, কোনটো অনুচ্ছেদে উচ্চ ন্যায়ালয়ৰ ৰিট জাৰি কৰাৰ ক্ষমতা প্ৰদান কৰে? আৰ্টিকল 226 হাইকোৰ্টৰ। হুইচ এক্ট ইন্ট্ৰডিউচ দ্য কলিজিয়াম ছিষ্টেম, কলিজিয়াম ছিষ্টেম কোনটো গোচৰে কলিজিয়াম ছিষ্টেম ব্যৱস্থা কৰিছিল? ছেকেণ্ড জাজেছ কেছ 1993। হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন প্ৰভাইডছ দ্য সুপ্ৰিম কোৰ্ট উইথ অৰিজিনেল জুৰিডিকশ্যন, সংবিধানৰ কোনটো অনুচ্ছেদে উচ্চতম ন্যায়ালয়ৰ মূল অধিকাৰ ক্ষেত্ৰ প্ৰদান কৰিছে? আৰ্টিকল 131। আৰ্টিকল 131 disputes between the union and one or more states fall under the Supreme Court's original jurisdiction. Okay. Who was the first Chief Justice of India? কোন আছিলে? H.J. কানিয়া। জুডিচিয়েল এক্টিভিজন মানে এক্টিভ ৰোল অফ কোৰ্টছ ইন গভাৰ্নেন্স, ন্যায়িক সক্ৰিয়তা, এক্টিভ ৰোল অফ কোৰ্টছ ইন গভাৰ্নেন্স। হুইচ কেছ ডিক্লাৰ্ড ৰাইট টু এডুকেশ্যন এজ ফাণ্ডামেণ্টেল ৰাইট, কোনটো কেছত আছিলে ৰাইট টু এডুকেশ্যন এজ ফাণ্ডামেণ্টেল, শিক্ষাক মৌলিক অধিকাৰ বুলি কোনটো কেছত কোৱা হৈছিলে? উন্নী কৃষ্ণন কেছ 1993। হুইচ এমেণ্ডমেণ্ট এডেড আৰ্টিকল 21A, কোনটো সংশোধনীত 21A অনুচ্ছেদ সংযোজন কৰা হৈছে? 86 এমেণ্ডমেণ্টত আৰ্টিকল 21A এড কৰা হৈছে। হু কেন ৰিমুভ এ হাইকোৰ্ট জাজ, উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশক কোনে অপসাৰণ কৰিব পাৰে? প্ৰেচিডেণ্ট আফটাৰ পাৰ্লিয়ামেণ্টছ এড্ৰেছ, প্ৰেচিডেণ্টে ডাইৰেক্ট নোৱাৰে, পাৰ্লিয়ামেণ্টৰ পৰা পাছ হোৱাৰ পিছত। অ'কে। জুডিচিয়েল ইণ্ডিপেণ্ডেঞ্চ ইজ গাৰেণ্টেড বাই, ন্যায়িক স্বাধীনতাৰ অধিকাৰ নিশ্চয়তা ক'ত আছে? কেনেকৈ দিয়া হৈছে ন্যায়িক স্বাধীনতা, কেনেকৈ দিয়া হৈছে? ফিক্স চেলাৰী হয়নে, ইম্পিচমেণ্ট প্ৰচিডিঅ'ৰ, ছেপাৰেশ্যন অফ পাৱাৰ, অল অফ দ্য এবভ। দ্য জুডিচিয়েল ষ্টেণ্ডাৰ্ড এণ্ড একাউণ্টেবিলিটি বিল ৱাজ ইন্ট্ৰডিউচড ইন, ন্যায়িক মানদণ্ড আৰু জবাবদিহিতা বিধেয়কখন স্থাপন কৰা হৈছিল 2010 চনত, কিন্তু এখন পাছ নহ'লে। হোৱাইল ইট ৱাজ পাছ ইন লোকসভা, দ্য বিল ৱাজ নট পাছ বাই ৰাজ্যসভা, দ্য আপাৰ হাউচ, এণ্ড ডিড নট বিকেম এ ল। ফাৰ্ষ্ট লোক আদালত ৱাজ হেল্ড, কেতিয়া? প্ৰথম লোক আদালত কেতিয়া অনুষ্ঠিত হৈছিল? 1982 চনত গুজৰাটত। লোক আদালত ডিলছ মেইনলি উইথ, লোক আদালতে মূলতঃ কি লেনদেন কৰে? চিভিল ডিছপিউট কৰে, ফেমিলি ডিছপিউট কৰে, কমাউণ্ডেবল ক্ৰিমিনেল কেছ, যিবোৰ মানে সৰু সুৰা কেছ যিবোৰ কম্প্ৰমাইজত আহিব পাৰে সেইবোৰ কেছ। অ'কে, অল অফ দ্য এবভ। গ্ৰাম ন্যায়ালয় এক্ট ৱাজ পাছড, গ্ৰাম ন্যায়ালয় এক্ট কেতিয়া পাছ কৰা হৈছিল? 2008 চনত, আৰু এফেক্টত কেতিয়া আহিছিল? 2 অক্টোবৰ 2009, গান্ধী জয়ন্তীৰ দিনা। ফাৰ্ষ্ট গ্ৰাম ন্যায়ালয় ষ্টাৰ্টেড ফাংচনিং, প্ৰথম গ্ৰাম ন্যায়ালয়ে কাম কৰিবলৈ আৰম্ভ কৰিছিল কেতিয়াৰ পৰা? 2009 চনৰ পৰা 2 অক্টোবৰ। হুইচ কমিশ্যন ছাজেষ্ট ছেটিং আপ অফ ন্যায় পঞ্চায়ত, ন্যায় পঞ্চায়তৰ ধাৰণাটো কোনে দিছিলে? অশোক মেহতা কমিটি। সুপ্ৰিম কোৰ্ট বলৱন্ত ৰায় মেহতা কমিটিয়ে কি দিছিলে? 3 টায়াৰ পঞ্চায়তী ৰাজ ছিষ্টেম, 3 টায়াৰ পঞ্চায়তী ৰাজ ছিষ্টেম। অ'কে। চৰকাৰীয়া কমিশ্যনৰ কি আছিলে? চেণ্টাৰ ষ্টেট ৰিলেশ্যন, চৰকাৰীয়া কমিশ্যন। অ'কে। সুপ্ৰিম কোৰ্ট ৱাজ ইনগ্ৰেটেড অন, কেতিয়া উদ্ঘাটন কৰা হৈছিলে? শুভাৰম্ভ কেতিয়া হৈছিলে? 28 জানুৱাৰী 1950। দ্য সুপ্ৰিম কোৰ্ট ৰিপ্লেচ, আগতে কি আছিলে? ফেডাৰেল কোৰ্ট আছিলে, তো প্ৰাইভেট কাউন্সিল এণ্ড ফেডাৰেল কোৰ্ট। দ্য হাইকোৰ্ট অফ গুৱাহাটী ৱাজ জুৰিডিকশ্যন অভাৰ, ক'ৰ ওপৰত আছে জুৰিডিকশ্যন? গুৱাহাটী হাইকোৰ্ট আছামৰ ওপৰত আছে, নাগালেণ্ডৰ ওপৰত আছে, মিজোৰামৰ ওপৰত আছে, অৰুণাচলৰ ওপৰত আছে, তো অল অফ দ্য এবভ।
হুইচ আৰ্টিকল এম্পাৱাৰ্ছ পাৰ্লিয়ামেণ্ট টু এষ্টাব্লিছ এ কমন হাইকোৰ্ট কোনটো অনুচ্ছেদে সংসদক উমৈহতীয়া উচ্চ ন্যায়ালয়ৰ স্থাপনৰ সুবিধা দিছে ক্ষমতা দিছে আৰ্টিকল 231 মানে যেনেকৈ গুৱাহাটী হাইকোৰ্টৰ আণ্ডাৰত আছাম নাগালেণ্ড মিজোৰাম অৰুণাচল আছে তো সেই অধিকাৰটো হৈছিলে আৰ্টিকল 231ত দ্য সুপ্ৰিম কোৰ্ট নাম্বাৰ অফ জাজেছ এমেণ্ডমেণ্ট এক্ট 2019 ৰেইজ ষ্ট্ৰেন্থ উচ্চতম ন্যায়ালয়ে কিমান কৰিলে এতিয়া জাজ টোটেল 34 33জন জাজ আৰু চিফ জাষ্টিছ অফ ইণ্ডিয়া টোটেল 34 আৰ্টিকল 50 অফ দ্য কনষ্টিটিউশ্যন ডিলছ উইথ সংবিধানৰ 50 নং অনুচ্ছেদে কি কৰে সেপাৰেশ্যন অফ জুডিচিয়াৰী ফ্ৰম এক্সিকিউটিভ সেপাৰেশ্যন অফ পাৱাৰ অ'কে হুইচ বডি এপইণ্টছ মেম্বাৰ্ছ অফ নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেল কোনটো সংস্থাই ৰাষ্ট্ৰীয় সেউজ ন্যায়াধিকৰণ NGTৰ সদস্য নিযুক্তি দিয়ে দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট অ'কে এপইণ্টমেণ্ট ইজ মেড অন কনচালটেশ্যন উইথ দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া ফৰ দ্য চেয়াৰপাৰ্চন নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ মেম্বাৰক চেণ্ট্ৰেল গভৰ্ণমেণ্টে এপইণ্টমেণ্ট কৰে আফটাৰ কনচালটেশ্যন চিফ জাষ্টিছৰ পৰামৰ্শ লৈ ফাৰ্ষ্ট চেয়াৰপাৰ্চন অফ NGT কোন আছিলে নেশ্যনেল গ্ৰীণ ট্ৰিবিউনেলৰ ফাৰ্ষ্ট চেয়াৰমেন কোন আছিলে জাষ্টিছ লোকেশ্বৰ সিং পান্ত অ'কে জাষ্টিছ লোকেশ্বৰ সিং পান্তা জুডিচিয়েল ৰেষ্ট্ৰেইন মানে কি কোৰ্ট লিমিট ইণ্টাৰফাৰেঞ্চ ন্যায়িক সংযোজনৰ অৰ্থ হ'ল কৈছোঁ আগতে লিমিটেড ইণ্টাৰভেনশ্যন ইন executive and legislative function একেবাৰে যদি আনকনষ্টিটিউচনেল হয় তেতিয়াহে ইণ্টাৰপ্ৰিট কৰে দ্য নেশ্যনেল জুডিচিয়েল একাডেমি ক'ত আছে ৰাষ্ট্ৰীয় ন্যায়িক একাডেমি ক'ত আছে ভোপাল হুইচ কেছ ৰিকগনাইজ ৰাইট টু ক্লিন এনভাইৰনমেণ্ট আণ্ডাৰ আৰ্টিকল 21 কোনটো গোচৰত 21 নং অনুচ্ছেদৰ অধীনত পৰিষ্কাৰ পৰিৱেশৰ অধিকাৰক স্বীকৃতি দিছিলে তো দুইটা সুভাষ কুমাৰ ভাৰ্চেছ ষ্টেট অফ বিহাৰ এণ্ড MC মেহতা ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া দ্য টাৰ্ম ট্ৰিবিউনেল ইন কনষ্টিটিউশ্যন এপিয়াৰ্ছ ক'ত আছে ট্ৰিবিউনেল ৱৰ্ডটো ক'ত দেখা যায় পাৰ্ট 14A হুইচ এমেণ্ডমেণ্ট ইনচাৰ্টেড ট্ৰিবিউনেলছ ইন দ্য কনষ্টিটিউশ্যন ট্ৰিবিউনেলটো কোনটো সংবিধানৰ সংশোধনীত এড কৰা হৈছিল সন্নিৱিষ্ট কৰা হৈছিল 42nd এমেণ্ডমেণ্ট 1976ত ট্ৰিবিউনেলটো এড কৰা হয় হুইচ আৰ্টিকল মেনশ্যনছ এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেল কোনটো অনুচ্ছেদত প্ৰশাসনিক ন্যায়াধিকৰণৰ কথা উল্লেখ আছে আৰ্টিকল 223A আৰ্টিকল 223B দুইটাতে এডমিনিষ্ট্ৰেটিভ ট্ৰিবিউনেলৰ উল্লেখ আছে দ্য ডক্ট্ৰাইন অফ এক্লিপছ ৱাজ ফাৰ্ষ্ট এপ্লাইড গ্ৰহণৰ মতবাদ প্ৰথমে ক'ত প্ৰয়োগ কৰা হৈছিল ভিকাজি নাৰায়ণ ভাৰ্চেছ ষ্টেট অফ মধ্যপ্ৰদেশ হুইচ কেছ লেড ডাউন জুডিচিয়েল সুপ্ৰিমেচি কোনটো গোচৰত ন্যায়িক আধিপত্য নিৰ্ধাৰণ কৰা হৈছিল কেশৱানন্দ ভাৰতী কেছ অ'কে জুডিচিয়েল সুপ্ৰিমেচি হুইচ কেছ আপহেল্ড ৰাইট টু এক্সেছ ইণ্টাৰনেট এজ ফাণ্ডামেণ্টেল ৰাইটছ কোনটো কেছত ইণ্টাৰনেটৰ অধিকাৰক মৌলিক অধিকাৰ হিচাপে স্বীকৃতি দিয়া হয় অনুৰাধা ভাছিন ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া 2020 অনুৰাধা ভাছিন ভাৰ্চেছ ষ্টেট অফ ইউনিয়ন অফ ইণ্ডিয়া দ্য গুৱাহাটী হাইকোৰ্ট এক্ট ৱাজ এনাক্টেড ইন গুৱাহাটী হাইকোৰ্ট ন্যায়ালয়ৰ আইন কেতিয়া প্ৰণয়ন কৰা হৈছিল 1948 হুইচ ইণ্ডিয়ান জাজ ছাৰ্ভ এট ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ ভাৰতীয় কোনজন ন্যায়াধীশে আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত কাৰ্যনিৰ্বাহ কৰিছিল গোটেইকেইজন জাষ্টিছ BN ৰাও জাষ্টিছ দলবীৰ ভাণ্ডাৰী জাষ্টিছ RS পাঠক অল অফ দ্য এবভ হুইচ আৰ্টিকল গিভছ হাই কোৰ্টছ দ্য পাৱাৰ অফ চুপাৰিনটেণ্ডেঞ্চ অভাৰ ছাবঅৰ্ডিনেট কোৰ্টছ কোনটো অনুচ্ছেদে উচ্চ ন্যায়ালয়ক অধীনস্থ আদালতৰ ওপৰত অধীক্ষকৰ ক্ষমতা প্ৰদান কৰে আৰ্টিকল 227 আৰ্টিকল 227 এনচিয়ৰ্ছ এডমিনিষ্ট্ৰেটিভ এণ্ড জুডিচিয়েল চুপাৰভিশ্যন বাই হাই কোৰ্টছ অভাৰ দ্য অল ছাবঅৰ্ডিনেট কোৰ্টছ ডিষ্ট্ৰিক্ট যিখিনি কোৰ্ট থাকে তাৰ ওপৰত চুপাৰভিশ্যন হাই কোৰ্টৰ থাকে আৰু আৰ্টিকল হ'ল আৰ্টিকল 227 দ্য জুডিচিয়াৰী অফ ইণ্ডিয়া ইজ ইণ্টিগ্ৰেটেড এণ্ড ইণ্ডিপেণ্ডেণ্ট হয়নে ইণ্টিগ্ৰেটেড আৰু ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী কণ্টেম্প অফ কোৰ্ট ইজ ডিফাইন আণ্ডাৰ কণ্টেম্প অফ কোৰ্ট এক্ট 1971 আদালত অৱমাননা অ'কে দ্য পাৱাৰ টু গ্ৰাণ্ট পাৰ্ডন লাইজ ক্ষমা প্ৰদানৰ ক্ষমতা ক'ত আছে কাৰ ওচৰত আছে প্ৰেচিডেণ্টত
ৰাষ্ট্ৰপতিৰ আণ্ডাৰ আৰ্টিকল 72 আৰু গভৰ্ণৰৰ আণ্ডাৰ আৰ্টিকল 161 ওকে তো কি থাকে মানে পাৰ্ডন থাকে পাৰ্ডন মানে কমিউটেশন থাকে পাৰ্ডন কমিউটেশন ৰিমিশন ৰেসপাইট ওকে ৰেসপাইট এণ্ড ৰিপ্ৰাইভ okay next judicial reform were recommended by judicial reform কোনে recommend কৰিছিল law commission okay ন্যায়িক সংস্কাৰৰ পৰামৰ্শ কোনে দিছিল law commission the e-court project was launched কোন চনত e-court project launch কৰা হৈছিল 2007 চনত who administers the oath to chief justice of india কোনে শপত বাক্য পাঠ কৰে প্ৰেসিডেন্টে ৰাষ্ট্ৰপতি The first Lokayukta Act was passed. Lokayukta Act প্ৰথম ক'ত কেতিয়া গৃহীত হৈছিল মহাৰাষ্ট্ৰত 1971 ফাৰ্স্ট Lokayukta Act okay the first Assamese chief justice of Guwahati High Court কোন আছিল প্ৰফুল্ল কুমাৰ গোস্বামী জাষ্টিস প্ৰফুল্ল কুমাৰ গোস্বামী first Assamese chief justice of Guwahati High Court the term rule of law was propounded আইনৰ শাসন এটো কোনে এই প্ৰস্তাৱটো কোনে দিছিল AV Deki okay The Supreme Court first said প্ৰথম যেতিয়া উচ্চতম ন্যায়ালয় হৈছিল তেতিয়া প্ৰথম কোট বহিছিল পাৰ্লিয়ামেন্টতে বহিছিল পাৰ্লিয়ামেন্ট চেম্বাৰ ইনিশিয়ালি মেড ইন পাৰ্লিয়ামেন্ট চেম্বাৰ ইন till 1958 জুডিশিয়াল একাউন্টেবিলিটি ৰেফাৰ্স টু ন্যায়িক জবাবদিহিতা কি বুজায় জাজেস ৰেসপন্সিবল ফৰ একচন তো জাজে ৰায় প্ৰদান কৰে ওকে জাজমেন্ট দিয়ে হয়নে যদি ভুল কিবা জাজমেন্ট দিয়ে তো তাৰ কাৰণে একাউন্টেবল জবাবদিহি হোৱাটোই হ'ল জুডিশিয়াল একাউন্টেবিলিটি ফাৰ্স্ট ইণ্ডিয়ান টু বিকেম প্ৰেসিডেন্ট অফ ICJ আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ সভাপতি হোৱা প্ৰথমজন ভাৰতীয় কোন আছিল জাষ্টিস নগেন্দ্ৰ সিং The first chief justice of Assam High Court was অসম উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ কোন আছিল RF Lodge was the first chief justice of Assam High Court Doctrine of separation of power originated কৰ পৰা হৈছে কোনে দিছিলে মন্টেস্ক্যু okay Doctrine of separation of power originated from Montesquieu philosophy Before 1948 Assam was under the jurisdiction of which high court Guwahati High Court বা অসম High Court স্থাপনৰ আগত অসম কাৰ আণ্ডাৰত আছিলে কলকাতা High Court okay Before independence the province of Assam fell under the jurisdiction of the Kolkata High Court The Assam High Court now Guwahati High Court was inaugurated on কোন চনত কেতিয়া 5 এপ্ৰিল 1948 বৰ্তমান অসম উচ্চ ন্যায়ালয় বৰ্তমান গুৱাহাটী উচ্চ ন্যায়ালয় শুভাৰম্ভ কেতিয়া হয় 1948 মানে ইনাগ্ৰেটেড বাই গভৰ্ণৰ জেনেৰেল লৰ্ড ওভেল ইনাগ্ৰেটেড নহয় সেইটো সময়ত গভৰ্ণৰ আছিল লৰ্ড ওভেল The Guwahati High Court was originally known as Guwahati High Court কি বুলি জনা গৈছিল Assam High Court হয়নে it was named as Guwahati High Court on 14 আগষ্ট 1949 The first chief justice of Assam High Court কোন আছিল অসমৰ উচ্চ ন্যায়ালয়ৰ প্ৰথম RF Lodge কেইবাবাৰো আহিলে তো কোৱেশ্চন RF Lodge first chief justice The first Assamese chief justice of Guwahati High Court কোন আছিল প্ৰফুল্ল কুমাৰ গোস্বামী ৰিপিট হৈছে কোৱেশ্চন The principal seat of the Guwahati High Court is located ক'ত আছে principal seat মানে তো উচ্চ ন্যায়ালয়ৰ গুৱাহাটীত আছে মানে The High Court building is located in Ujan Bazar হয়নে The Guwahati High Court has jurisdiction over কাৰ ওপৰত আছে Assam, Nagaland, Mizoram and Arunachal Pradesh separate High Court were created for Tripura, Manipur and Meghalaya in 2013 The motto of the Guwahati High Court কি motto কি Yata Dharmastha Jaya The Sanskrit phrase means where there is righteousness there is victory okay The first woman judge of the Guwahati High Court was কোন আছিল জাষ্টিস কনকলতা বৰুৱা The first woman judge গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম গৰাকী মহিলা ন্যায়াধীশ কোন আছিল জাষ্টিস কনকলতা বৰুৱা The first woman judge of Guwahati High Court was কনকলতা বৰুৱা who was appointed on May 26, 1992 The first Assamese woman judge of the Guwahati High Court গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথম অসমীয়া মহিলা ন্যায়াধীশ কোন আছিল জাষ্টিস Rumi Kumari Phukon is the first Assamese origin woman judge of the Guwahati High Court এইখিনি কোৱেশ্চন ফাৰ্স্ট ওমেন জাজৰ কোৱেশ্চন গিটা অলপ কনফিউজন আছে মোৰ গতিকে আপোনালোকে কাইন্ডলি এবাৰ চেক কৰিব
দ্য ফাৰ্ষ্ট আছামিজ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া ভাৰতৰ উচ্চ ন্যায়ালয়ৰ প্ৰথম মুখ্য ন্যায়াধীশ প্ৰথম অসমীয়া ন্যায়াধীশ কোন আছিল জাষ্টিছ PK গোস্বামী ঠিক আছে দ্য ফাৰ্ষ্ট আছামিজ টু বিকেম চিফ জাষ্টিছ অফ ইণ্ডিয়া ভাৰতৰ মুখ্য ন্যায়াধীশ হোৱা প্ৰথম অসমীয়া কোন আছিলে জাষ্টিছ ৰঞ্জন গগৈ জাষ্টিছ ৰঞ্জন গগৈ ছাৰ 46th চিফ জাষ্টিছ অফ ইণ্ডিয়া The Guwahati High Court was renamed under Assam High Court Change of Name Act 1949. Guwahati High Court নাম তো অসম High Court পৰা Guwahati High Court কৰা হ'ল okay the Assam High Court Change of Name Act 1949 the official change to Guwahati High Court took effect from 14 August 1949. The circuit bench of the Guwahati High Court are Guwahati উচ্চ ন্যায়ালয়ৰ circuit bench সমূহ ক'ত হয় কহিমা আইজল আৰু ইটানগৰ This bench serve Nagaland Mizoram and Arunachal Pradesh circuit bench মানে এইখিনি এৰিয়াত হাই কোৰ্ট বহে okay circuit bench How was the Governor General when Guwahati High Court was inaugurated? Guwahati High Court যেতিয়া স্থাপন হৈছিল তেতিয়া কোন আছিল হেতু সময়ত Lord Wavell. The current Chief Justice of Guwahati High Court. বৰ্তমানৰ Guwahati High Courtৰ Justice Chief Justice কোন Justice Ashutosh Kumar. The first লোকায়ুক্ত of Assam. অসমৰ প্ৰথম লোকায়ুক্ত কোন আছিল TC Das. Okay? First লোকায়ুক্ত of Assam. Lokayukta Act 1986 Justice TC Das. The present Lokayukta of Assam present kun Lokayukta Justice CR Sharma. The Assam Judicial Academy ক'ত আছে আমিনগাঁও কামৰূপ ৰুৰেলত 2016 চনত ইনাগৰেট কৰা হৈছিল okay The Assam Judicial Service is conducted by Judicial Service কোনে কন্ডাক্ট কৰে by Guwahati High Court okay Since 2003, the Guwahati High Court directly conduct the Assam Judicial Service examination. The Assam Judicial Service is governed by Kone govern kore Assam Judicial Service? Kuntu law? Assam Judicial Service Rule 2003. These rules regulate recruitment and promotion of judicial officers in Assam. Okay. The High Court of Guwahati exercises supervisory jurisdiction under Article 227 Guwahati High Courtৰ উচ্চ ন্যায়ালয় গুৱাহাটী উচ্চ ন্যায়ালয়ে কোনটো অনুচ্ছেদৰ অধীনত তত্ত্বাৱধায়ক অধিকাৰ প্ৰয়োগ কৰে Article 227 Supervisory power over subordinate courts Separate high courts for Tripura, Manipur and Meghalaya কেতিয়া established হৈছিল 2013 Tripura, Manipur আৰু মেঘালয়ৰ বাবে পৃথক উচ্চ ন্যায়ালয় কেতিয়া স্থাপন কৰিছিল 2013 All three new high courts started functioning on 23 March 2013. Who is the current Chief Justice of India? November. আজি শপত গ্ৰহণ কৰিছে Justice Suryakant. The first Assamese to preside over the Ayodhya Ram Janambhumi verdict. Ram Janambhumi ৰায়দানৰ সভাপতিত্ব কোনে কৰিছিল Justice Ranjan Gogoi. তেওঁৰ দিনতে বাবৰি মছজিদৰ যেটো জাজমেন্ট আহিছিলে অযোধ্যা ৰাম জন্মভূমি ভাৰ্ডিক্ট okay The first transgender judge of Assam to enter the judicial service অসমৰ ন্যায়িক সেৱাত নামভৰ্তি কৰা প্ৰথম ট্ৰান্সজেন্ডাৰ কোন আছিল স্বাতি বিধান বৰুৱা Official language used in Guwahati High Court proceeding Guwahati High Courtৰ কাৰ্যবিধিত কোনটো ভাষা ব্যৱহাৰ হয় mainly English okay English is the official language for court proceeding and judgment. The head of the district judiciary in Assam. অসমৰ জিলা ন্যায়পালিকাৰ মুৰব্বী কোন? District and session judge. Okay? Every district has a district and session judge as head of the subordinate judiciary. The Guwahati High Court celebrated its platinum jubilee. 75 years. কেতিয়া হ'ল? 2023. Platinum jubilee হৈছে 5 এপ্ৰিল 2023. Who among the following is a famous Assamese lawyer and freedom fighter? কোন তলত উল্লেখ কৰা সকলৰ ভিতৰত কোনজন বিখ্যাত অসমীয়া উকিল আৰু স্বাধীনতা সংগ্ৰামী গোটেই কিজন আনন্দৰাম ঢেকিয়াল ফুকন গোপীনাথ বৰদলৈ ফখৰুদ্দিন আলী আহমেদ সকলো all were notable lawyers
who contributed to Assam's political and legal reform. The Guwahati High Court published its official law journal known as Guwahati Uchcho Nyayalaya প্ৰকাশ কৰে ইয়াৰ চৰকাৰী আইন আলোচনী কোনখন আলোচনীখনৰ নাম কি Indian Law Reports Guwahati series Indian Law Reports Guwahati series it publishes important judgment from the Guwahati High Court তো আজিলে ভিডিওটো ইমানটা সামৰিছো বহুতখিনি কোৱেশ্চন ৰিপিট হ'ল তো নেক্সট মই ইণ্ডিয়ান পলিটিৰ ওপৰত বেছ কৰিয়ে 200 MCQ এটা ভিডিও আনিম তাতে ভিডিওটোৰ পৰা আপোনালোকক যে কাৰণে হাই কোৰ্টে যেটো এক্সাম কণ্ডাক্ট কৰিব এবি ফেব্ৰুৱাৰী মাহত হ'ব তাৰ কাৰণে আপোনালোকক সুবিধা হ'ব ঠিক আছে থ্যাংক ইউ